নমস্কাৰ সকলোকে আমাৰ জ্ঞান একাডেমী চেনেলটোৰ পুনৰ স্বাগতম কৰিছোঁ বহুতে এ পি পি টিচাৰ ভেকেঞ্চি সম্পৰ্কে সুধিছিলে দাদা এল পি পি টিচাৰ ভেকেঞ্চি সম্পৰ্কে নতুন আপডেট আহিছে নেকি গতিকে আপোনালোকক মই চাব অন লাইভ দেখাব বিচাৰিছোঁ ডি ডাব্লিউ অফিচিয়েল ৱেবছাইটত গৈছোঁ এতিয়ালৈকে চাব পাৰিছে তলত স্কুল কৰি দিছোঁ ইয়াত আপোনাৰ নটিফিকেশ্যন অপশ্যনটোত যাওঁ এইটো ৰিকুইপমেণ্ট আছে ৰিক্ৰুইমেণ্টত ক্লিক কৰিলোঁ ক্লিক কৰাৰ পিছত আপোনালোকে চাব পাৰিছে এতিয়ালৈকে কোনো ধৰণৰ তেনেকুৱা মানে আপোনাৰ নতুন ধৰণৰ আপডেট অহা নাই এতিয়া গম পাইছেগৈ স্পেচিয়েল ইডু এডুকেটৰ যোনটো এল পি পি টিচাৰ ভেকেঞ্চি সেইটোৰ এপ্লাই চলি আছে আৰু তেনেকুৱা ধৰণৰটো ইয়াত কোনো ধৰণৰ আপডেট অহা নাই মানুহীসকল আৰু যদি নতুনকৈ আপোনালোকৰ এল পি পি টিচাৰ ভেকেঞ্চিৰ আপডেট আহে আপোনালোকক জনাম বাৰু আৰু স্পেচিয়েল যোনটো ইডুকেটৰ সেইটো আপোনালোকে যিসকল কেণ্ডিডেট এলিজিবল আছে তেওঁলোকে ধুনীয়াকৈ এপ্লাই কৰিব পাৰে আৰু এপ্লাই ক্ষেত্ৰত আপোনালোকে চাব পাৰিছে এডভাৰটাইজমেণ্টটো চাব পাৰি মই অলপ ক্লিক কৰি এপ্লাই এডভাৰটাইজমেণ্টটো ডাউনলোড কৰি দেখাই দিব বিচাৰিছোঁ যদি বিচাৰে আপোনালোকে ডাউনলোড কৰি চাব পাৰে ডি ডব্লিউ অফিচিয়েল ৱেবছাইটত গৈ এপ্লাই ইয়াত এনেও প্ৰব্লেম নাই ধুনীয়াকৈ এপ্লাই কৰিব পাৰে আপোনালোকে এইটো প'ষ্টৰ কাৰণে যিসকল কেণ্ডিডেট এলিজিবল আছে ইয়াৰ ৰিকুৱাৰমেণ্টটো কেইটা কৈ দি দিব বিচাৰিছে ডাইৰেক্টৰী এলিমেণ্টেৰি এডুকেশ্যন আছাম ৰিজাৰ্ভেশ্যন কেনচেল দ্য প'ষ্ট অফ দ্য ষ্টেট ৰিক্ৰুইটমেণ্ট উদউট দা এছাইন্স ইজ দ্য ৰিজন আপোনালোকে এইবোৰ পঢ়ি ল'ব পাৰে কি কি আছে নেক্সট কৈছে এটেট চিটেড পাছ লাগিব আৰু লেংগুৱেজ এণ্ড লেংগুৱেজটো বহুত আপোনালোকৰ আপোনালোকৰ মেট কৰিব লাগিব এইকেইটা মেটচ হ'ব লাগিব ইনষ্ট্ৰাকশ্যন মতে আৰু মেইন লিষ্ট আপোনালোকৰ ছেপাৰেটলি চেপাৰেট ফৰ ইচ ডিফাৰেণ্ট কেন কেটেগৰী এইটো দিয়া হ'ব বাৰু মানে ডিষ্ট্ৰিক্ট ছিলেকশ্যনটো থাকিব মানুহজনীসকল আৰু যদি আপোনালোকে ভালকৈ কোনোবাই এপ্লাই কৰিছে তেওঁলোকৰ পৰা কথাটো গম পাই ল'ব অলপ যদি বিচাৰে আপোনালোকে নেটতো চাব পাৰে এপ্লাই প্ৰচেছত যেতিয়া ফৰ্মটো অ'পেন হ'ব তেতিয়া গম পাই যাব আৰু কেণ্ডিডেট মাছ নট বি এইটিন ইয়াৰ্ছ অফ এইজ আৰু মোৰ দেন আপোনাৰ ফ'ৰ্টি হ'ব নালাগে আন নিজৰ কেণ্ডিডেটৰ এছ চি অ' বি চি আপোনাৰ এইটো আছে ফিফটি পাৰ্চনেজ ৰিচেবিল যিসকল কেণ্ডিডেট আছে এইটো চাব পাৰিছে কিমান তাৰিখলৈকে এইটো আপোনাৰ আবেদনৰ প্ৰচেছবোৰ আছে তেনেকৈ লৈ আপোনালোকে পঢ়ি লওক মই এক্সট্ৰাকৈ কৈ নাথাকোঁ মানেসকল যদি লাগে আপোনালোকে ক'ব জনাই দিম বাৰু আৰু কিবা নতুনকৈ আপডেট আহিলে আপোনালোকক জনাই দিম আৰু ইয়াৰ এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকে চাব পাৰিছে হাই ছেকেণ্ডেৰী পাছ হ'ব লাগিব লগতে দুই ইয়াৰ ডিপ্ল'মা ইন এলিমেণ্টেৰী এডুকেশ্যন ডি এল এড থাকিব লাগিব আৰু আপোনালোকে এথ এছ চি টি এড পাছ হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব ঠিক আছে ইমানকৈ খাবলৈ আহিছোঁ নেক্সট পিৰিয়ড বাকী আপডেট দি দিম ধন্যবাদ বান্ধৱীসকল